सब्सक्राइब कीजिए गुड मॉर्निंग शेल्चर चैनल को और बेल आइकन को दबाइए हमारा लेटेस्ट वीडियो सबसे पहले देखने के लिए। ৰাতিপুৱা 9 বজাৰ পৰা এতিয়া প্ৰায় 9টা বাজিবই, 12 ঘণ্টা জুৰি শিলচৰত পূজাৰ বন্ধ কৰিছিলোঁ। ৰাইজৰ লগত কথা পাতিলোঁ, শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। খুব ভাল লাগিলে দিনটো। মই পুনৰবাৰ বৰাক উপত্যকাৰ ৰাইজক, অসমবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। মই এটা কথাই ক'ম যে যাতে সকলোৱে ভেকচিন লওক আৰু চৰকাৰে যি নিয়ম বনাইছে সেই নিয়মটো মানি চলাৰ চেষ্টা কৰিম। আমাৰ শিলচৰত মধুৰাম অন্নপূৰ্ণা ঘাট এই জেগাবিলাকত আমি ব্ৰিজ বনাইছোঁ, একো ওচৰত বনাব পৰা নাছিল, লেণ্ড এক্সুইজিশ্যন। মই আজি চাই দিলোঁ আৰু লেণ্ড এক্সুইজিশ্যনৰ পইচাবোৰ আমি ৰিলিজ কৰি দিওঁ যাতে সোনকালে ব্ৰিজবিলাক কমপ্লিট হ'ব পাৰে। 4টা ব্ৰিজ এনেকুৱা আছে আৰু 4টা ব্ৰিজ